Welcome to my YouTube channel. এটো হল J7 Max মোবাইল সো এটো মাইকৰ প্ৰবলেম হৈ আছে সো এটো মাইক এয়া চাই আছে মই দেখাই আছো এটো হল এটোৰ লগত আছিল মাইকটো ছিঙি গৈছে সো এটো কেনেকৈ বনাম এটো চাওক এটা মাইকটো আছিল মাইকটো ছিঙি গৈছে সো এটো মাইক এটো আমি তিনটা জাম্পাৰ মাৰি লৈছো মাইকটোৰ J2 বা J7 একে মাইক হয় এটো চাওক এটো কোনটোৰ পৰা জাম্পাৰ মাৰি মই দেখাই দি আছো অলৰেডি এটো এটা পয়েন্ট সো আৰু এটো এটা পয়েন্ট সো গ্ৰাউন্ডটো জৰ পৰা দিব পাৰিম যিকোনো একটাৰ পৰা তিনটাই জাম্পাৰ মাৰিব লাগিব সো চাই থাকক মই জাম্পাৰটো মাৰি দি আছো হ্যাঁ এটো জাম্পাৰটো মাৰি দিলো সো মই আৰু ভালকে বুজাই দিম ৰব এটো চাওক নিশ্চয় দেখা পাইছে সো মোৰ ভিডিওটো যদি অলপ ভাল লাগিছে সো লাইক এন্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব এন্ড বেল আইকনটো অল নোটিফিকেশন কৰি ৰাখিব মই অলপ ক্লিন কৰি ভালকে দেখাই আছো এটো চাওক এটো এটা পয়েন্ট আৰু গ্ৰাউন্ডটো ইয়াতে দি দিছো সো নিশ্চয় বুজি পাইছে থ্যাংক ইউ